মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিঅটোৰ জৰিয়তে তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ 3 নং পাঠ হু হ্যাজ সিন দা উইন নামৰ কবিতাটো অসমীয়াত মূল ভাৱটো জানিব। কবিতাৰ শিৰোনাম হু হ্যাজ সিন দা উইন, কোনোবাই বতাহক দেখিছে নেকি? কবি ক্ৰিষ্টিনা ৰজেটি। হু হ্যাজ সিন দা উইন, কবিয়ে সুধিছে কোনোবাই বতাহক দেখিছে নেকি? নাইডাৰ আই নৰ ইউ, না মই দেখিছো না তুমি দেখিছা, আমি কোনেও দেখা নাই। বাট ৱেন দ্য লিভছ হেং ট্ৰেম্বলিং, কিন্তু যেতিয়া গছপাতবোৰ কঁপি থাকে বা লৰচৰ কৰি থাকে, দ্য উইন ইজ পাছিং থ্ৰু, তেতিয়া আমি গম পাওঁ যে বতাহ বলিছে। হু হ্যাজ সিন দ্য উইন, কবিয়ে আকৌ সুধিছে কোনোবাই বতাহক দেখিছে নেকি? নাইডাৰ ইউ নৰ আই, না তুমি দেখিছা না মই দেখিছো। বাট ৱেন দ্য ট্ৰিজ বাও ডাউন দেয়াৰ হেডছ, কিন্তু যেতিয়া গছবোৰে মূৰ দুৱাই, অৰ্থাৎ গছৰ ওপৰৰ অংশ ডাল পাতেৰে ভৰি থকা অংশটো এনেদৰে হাওলাই দিয়ে বা লৰচৰ কৰে, তেতিয়া আমি গম পাওঁ যে বতাহ বলিছে। দ্য উইন ইজ পাছিং বাই। তাৰমানে আমি এই কবিতাটোৰ পৰা বুজি পালো যে বতাহ এনে এবিধ প্ৰাকৃতিক উৎস যাক আমি কেতিয়াও খালী চকুৰে নেদেখো বা দেখা নাপাওঁ, কিন্তু আমি বতাহক অনুভৱহে কৰিব পাৰো। যেতিয়া আমি গছ বনবোৰ লৰচৰ হোৱা দেখো বা কাপোৰ কানিবোৰ উৰি যোৱা দেখো বা নিজৰ গাত চেঁচা অনুভৱ কৰো, তেতিয়া আমি নিশ্চয় গম পাওঁ যে বতাহ এজাক বলিছে। এই অকণমানি কবিতাটোৰ জৰিয়তে ক্ৰিষ্টিনা ৰজেটিয়ে তাকেই আমাক বুজাব বিচাৰিছিলে, আৰু আশা কৰো সকলো তোমালোকে বুজি পালা কবিতাটো। আৰু ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত এই পাঠটোৰ ক্ৰিয়াকলাপসমূহ কৰিম। আজিলৈ ইমানে, থেংক ইউ।